আছে মুচেনলে আপনালোক সকলকে স্বাগতম জানাইছো আৰু মই ভাবিলো আজি এটা ভিডিও আপনালোকৰ লগত শেয়ার কৰো একচুয়ালি মই লাইফ আপডেট দিব কাৰণে ভিডিওটো স্টার্ট কৰিলো কোনো ব্লগৰ কাৰণে নহয় ইমান দিনৰ পৰা ভিডিও দিয়া নাই যদিও মোৰ সাবস্ক্রাইবাৰ বহুত নাই যোনখিনি আছে তেওঁলোকে জানিব বিচাৰিছে চাগে মোৰ লাইফতনো কি হৈ আছে মই একচুয়ালি লাষ্ট ছেপ্টেম্বৰ মাহৰ দুই তিনিটা মানে ব্লগ কৰিও মই পেণ্ডিং ৰাখি থ'লোঁ মানে কি হয় মই এডিটিং কৰিলোঁ কিন্তু দিবলৈ মই একেবাৰেই মানে ইচ্ছা নগ'লে সেইটো কাৰণে মই নিদিলোঁ তাৰপিছত মই পূজা চূজা একোৰে ব্লগ দিয়া নাই ভাবিলোঁ আজি সেইটো কাৰণে কেলেনো মই ব্লগবিলাক দিয়া নাই আপোনালোকৰ লগত অকণমানকৈ শ্বেয়াৰ কৰোঁ আৰু তাৰ কাৰণে ৰ'ব মই মোৰ একদম ষ্টেণ্ড একো নাই মই যেনে তেনে মোবাইলটো থৈ আপোনালোকৰ লগত কেইটামান কথা পাতিম বুলি ভাবিছোঁ যোনে মোৰ লেকচাৰ শুনিবলৈ বিচাৰিছে তেওঁলোকে ভিডিঅ'টো শেষলৈকে চাব আৰু যোনে মানে শুনিবলৈ বিচৰা নাই তেওঁলোকে ইমানতে স্কিপ কৰিব ঠিক আছে তেতিয়াহ'লে মই কেমেৰাটো ঠিক কৰি লৈছোঁ তাৰপিছত আপোনালোকৰ লগত কথা পাতি আছে চাই থাকিব ভিডিঅ'টো হেল্ল' এভৰিৱান ৰ ফেনখন অফ কৰি লৈছোঁ তেতিয়া ভালকৈ কথা পাতিবলৈ মানে সুবিধা হ'ব সেইটো কাৰণে একচুৱেলি মই বহুত দিনৰ আগতে এটা ব্লগ শ্বেয়াৰ কৰিছিলোঁ তাৰপিছতে মই ব্লগ দিয়া নাই বহুত এক্সাইটেড আছিলোঁ পূজা চূজা লৈয়ো মানে পূজা বুলি নহয় একচুৱেলি আমাৰ এনিভাৰ্চাৰীও আছিলে এইবছৰ 10 বছৰ হ'লহেঁতেন আমাৰ এনিভাৰ্চাৰী মানে 10 বছৰ হ'ল সেইটো কাৰণে মই বেছি এক্সাইটেড আছিলোঁ পূজা লৈ পেলাই মই ইমান এক্সাইটেড নাথাকোঁ পিছে কিন্তু অকণমান লগৰ চগৰখিনি লগ পাওঁ কাৰণে ভাল লাগে কিন্তু মানে এনিভাৰ্চাৰীটোৰ কাৰণে বেছি এক্সাইটেড হৈ থাকোঁ প্ৰতিবাৰে পূজাৰ ওচৰে পাঁজৰে আগত পিছত তেনেকৈ এনিভাৰ্চাৰী হয় আৰু এনিভাৰ্চাৰীটোৰ কাৰণে মানে বেছি এক্সাইটেড হৈ থাকোঁ মই কিন্তু এবাৰ একো ৱে' এক্সাইটমেণ্টৰ তেনেকুৱা একো নহ'লে মই প্ৰথমতে ব্লগ এটা ষ্টাৰ্ট কৰিছিলোঁ মই ষষ্ঠী দিনাখনে তাৰ আগৰ দিনাখনৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ তেতিয়া মই খোজকুচিয়ে কেইটামান বজাৰ কৰিবলৈ কিবাকিবি পূজা লৈ পেলাই কিবা কিবি বজাৰ কৰিবলৈ কাৰণে মই গৈছিলোঁ তেতিয়াৰ পৰা মই ব্লগ এটা ষ্টাৰ্ট কৰিছিলোঁ কিন্তু ব্লগটো একেবাৰেই আধৰুৱা হ'ল এনে বজাৰ কৰিবলৈ যাওঁতে ৰাতিলৈ আয়ুৰ অকণমান গা বেয়া হ'ল অকণমান দেৰিও লাগিলে আমাক বজাৰ কৰোঁতে তাৰপিছতে আহি মেলি তাক মানে তাক দৰৱ চৰব খোৱালোঁ সি ধুনীয়াকৈ ৰাতিটো টোপনি গ'ল পিছদিনাখন কিন্তু তাৰ মানে ভাল নহ'লে পিছদিনাখন আকৌ তাৰ পেটৰ বিষ হ'ল তাৰপিছতে আমি ডক্টৰৰ ওচৰলৈ লৈ গ'লোঁ মই মাজে মাজে ফটো লগাই লগাই দিম যিখিনি ফটো আছে মোৰ ওচৰত ডক্টৰৰ ওচৰলৈ লৈ গ'লোঁ তাৰপিছত ডক্টৰৰ ওচৰত তাক আল্ট্ৰাচাউণ্ড কৰিবলৈ দিলে তাৰ নাড়ী গোটেই ছাইডটো ফুলি গৈছিলে আৰু ইনফেকশ্যন হৈছিলে বুলি কৈছিলে ইনফেকশ্যনৰ কাৰণে মানে মানে আল্ট্ৰাচাউণ্ড কৰিব দিলে আল্ট্ৰাচাউণ্ডটো তাৰ ইনফেকশ্যনটো অকণমান বেছিয়ে ওলালে আৰু সেইটো এণ্টিবায়'টিক মানে খালে নহ'ব তাৰমানে ইনজেকশ্যনৰ সহায়ত দিব লাগিব সেইটো কাৰণে আমাৰ মানে তাক এডমিট কৰি দিয়াই হ'ল এডমিট কৰি দিবলৈ ক'লে কাৰণে ভয়ো খালোঁ আমি বহুত সেইটো কাৰণে এডমিট কৰিলোঁ আৰু তেনেকৈ সেইকেইদিন পূজাৰকেইদিন গোটেইকেইদিন তেনেকেই গুচি গ'ল তাৰপিছতে সেয়া এদিন সি হস্পিটেল থাকিলে মানে এদিন হস্পিটেল থাকি পেলাই তাৰ মানে ভাগ্য ভাল আছিলে যে প্ৰথম যোনটো এটাক চেলাইন দিছিলে সেইটোৱে দিয়ে মানে সেইটোৱে মানে তাৰ বডিত হেৰি হৈ গ'ল আৰু সেইটোৱে মানে পিছত ইনজেকশ্যনৰ মানে সহায়েৰে তাক দিলে আৰু সেই তাৰপিছত আমি পিছদিনাখন ডিছচাৰ্জ লৈ পেলাই গুচি আহিলোঁ কিন্তু তাৰমানে কেনুলা হাতত লগাই থোৱা আছিলে কাৰণ কি সেইটো মানে কেনুলাৰ সহায়ত মানে ইনজেকশ্যনৰ সহায়ত তাৰ বডিত মানে দিবলগীয়া হৈছিল সেইটো কাৰণে আমি ওচৰৰে নাৰ্ছিং হোম এখনত মানে দিয়াই আছিলোঁ তাৰ কেনুলা লাগিয়া আছিলে তাৰপিছতে তেনেকৈয়ে সেইকেইদিনটো গুচি গ'ল আৰু এইবাৰতো পূজা পূৰাপুৰি বৰষুণতে গ'ল মানে আমিতোটো হস্পিটেলতে থাকিলোঁ বাৰু পিছদিনাখন আমি গুচি আহিলোঁ যদিও তাৰ কাৰণে আমি ওলাই মেলি একো যোৱা নাই নগ'লোঁ মানে তাৰপিছতে আছিলে আমাৰ এনিভাৰ্চাৰী দশমী এবাৰ দুদিন পৰিছিলে পিছৰ দশমীৰ দিনাখন আমাৰ আছিলে এনিভাৰ্চাৰী কিন্তু এনিভাৰ্চাৰী 12 তাৰিখৰ দিনাখনে ই কেক চেক চব আনি মেলি থৈ দিছিলে আৰু সেইদিনাখন হৈ গ'ল মোৰ গা বেয়া মোৰ পূৰাপুৰি গেছ হ'ল ৰাতি 1টামান বজাত মোক ডক্টৰৰ ওচৰলৈ লৈ যাবলগীয়া হ'ল আৰু এয়া মোৰ দাগ অকণমান আছে চেলাইন লোৱা চেলাইন দিয়াৰ পিছতহে মোৰ মানে ভাল হ'ল একদম ৰাতিপুৱালৈকে 7টামান বজালৈকে আমি থাকিব লগা হ'ল হস্পিটেলত আৰু তাৰপিছতে মই আহিলোঁ যদিও সেইদিনাখন এনিভাৰ্চাৰী একেবাৰেই চব শেষ হৈ গ'ল লাষ্টত আবেলি সময়ত ভাইটিয়ে কেক এটা আনি পেলাই কটালে বাৰু আমাৰ যোনটো কেক আনিছিলে সেইদিনাখনো ৰাতিপুৱা সময়ত আয়ুৱে কাটিলে একেবাৰে কেক চেক একো কটা নহ'লে মোৰ মুডেই একেবাৰে বেয়া হৈ গ'ল মানে সেইদিনাখন একচুৱেলি ইমান বেছি একো প্লেনিঙো নাছিলে কাৰণ আমাৰ ঘৰ এতিয়ালৈকে কমপ্লিটলি হোৱাই নাই মিস্ত্ৰী লাগিয়ে আছে কিন্তু সেইকেইদিনত অফ আছিলে কাৰণে আমি গোটেই ফেমিলিটো ওলাই যোৱাৰ কথা আছিলে মা পাপাৰ লগত কিন্তু একো তেনেকুৱা নহ'লে
গোটেই দিনটো মই শুলোঁ, গোটেই দিনটো দৰৱ খাই মেলি শুলোঁ। আগদিনাখন যিহেতুকে টোপনি খতি হস্পিটেলত থাকিলোঁ সেইটো কাৰণে তেনেকেই গুচি গ'ল। তাৰপিছতে চৈধ্য তাৰিখটো তেনেকেই গুচি গ'ল। 15 তাৰিখে তাৰপিছতে 15 তাৰিখে অঁ 15 তাৰিখে আয়ুৰ কেনুলাটো খোলা হৈ গ'ল। 14 নে 15 তাৰিখে খোলা হৈ গ'ল। তাত 4 দিনৰ কাৰণে দিছিলে, 3টা 3টা তাৰ ইনজেকশ্যন আছিলে, একেটা টাইমতে দিব লাগিছিলে। সদায় আমি হস্পিটেলত গৈ পেলাই তাক ইনজেকশ্যনকেইটা দিয়াইছিলোঁগৈ। তাৰপিছতে সেইকেইদিন তেনেকেই গুচি গ'ল, বেমাৰ আজাৰ, মোৰ বেমাৰ তাৰ বেমাৰকে। তাৰপিছতে আহিলে কাতি বিহু, লক্ষী পূজাও তেনেকেই গুচি গ'ল। তাৰপিছতে আহিলে কাতি বিহু। কাতি বিহুৰ দিনাখন আকৌ লক্ষী পূজা আগদিনাখন আছিলে, পিছদিনাখন কাতি বিহু আছিলে। লক্ষী পূজাৰ দিনাখন ৰাতিলৈ অকণমান চুইটোৰ গাটো বেছিকৈ বেয়া হ'ল। তাৰপিছতে তাৰ লগতে ৰাতিটো ইয়াৰ যিহেতুকে ই নাছিলে, মই আছিলোঁ অকলে, সেইটো কাৰণে মানে তাৰ লগতে মই গোটেই ৰাতিটো উঠা নিচিনাই হ'ল। মই 2-3টা বজাত শুইছোঁ। তাৰপিছতে পিছদিনাখনো তাৰ গাটো ইমানকৈ ভাল নাছিলে। তাৰপিছত কাতি বিহুৰ দিনাখন, কাতি বিহুৰ দিনাখন প্ৰায়ে 3:30টামান বাজি গৈছিলে, তেনেকুৱাত চুইটো ঢুকাই গ'ল। মোৰ 2024ত মানে চবতকৈ ডাঙৰ লষ্ট, মোৰ লাইফৰ চবতকৈ ডাঙৰ লষ্ট, মোৰ ফাৰ্ষ্ট চাইল্ড। সি মোৰ ফাৰ্ষ্ট চাইল্ড হয়, কাৰণ উইনিৰ আগতে তাক মই পাইছোঁ 3 মাহ 4 মাহৰ আগতে। আৰু তাক মই বিৰাটেই মৰমত ডাঙৰ কৰিছিলোঁ, অকল মই বুলি নহয় ইও বিৰাটেই মৰমত ডাঙৰ কৰিছিলোঁ, একদম নিজৰ সন্তানৰ নিচিনাকৈ। আগতে বিচনাত লৈ লৈ মই শুওঁ, আয়ু যেতিয়া হ'ল অকণমান দিগদাৰ হ'ল তেতিয়া মই তাক তাহাঁতক সেইবুলি মোৰ ৰুমতে ৰাখোঁ। কিন্তু তাৰপিছতে উইনিও আহি গ'ল, মানে তেনেকুৱা কিছুমান প্ৰব্লেম হোৱাৰ কাৰণে তাহাঁতক অকণমান বাহিৰলৈ ওলাই দিয়া নিচিনা হৈছিলে। কিন্তু সেইবুলিও মানে বহুত মৰমৰ সি মোৰ, আৰু আপোনালোকে দেখিছেই তাক ট্ৰিটমেণ্ট কৰি থকাই হৈছিলে। মই একদম পূৰা, মোৰ এইটো বেলেগ মানে হেৰি আছিলে যে মোৰ নিজৰ ঘৰটোত আমি 5টা থাকিম, কিন্তু সি প্ৰায় 6 মাহ আমাৰ লগত থাকিলে আমাৰ এইটো নতুন ঘৰত। কিন্তু 6 মাহৰ ভিতৰত তাৰ 3 মাহ মানে গা বেয়া হৈ থাকিলে তাৰ। আৰু ইমানেই আমাৰ ইয়াত মানে জীৱ জন্তুৰ কাৰণে ইমানেই বেয়া, মানে ডক্টৰছ ট্ৰিটমেণ্ট ইমানেই বেয়া, একোৱেই নাজানে। তাহাঁতি আন্দাজতে চব দৰৱ চৰব চব দি থাকে, একোৱেই ভালকৈ নাজানে। তাৰ ইমানখিনি ট্ৰিটমেণ্ট কৰা হ'ল, জানেনে, তাৰ দৰৱেই থাকি গ'ল, তাৰ ইনজেকশ্যনখিনি থাকি গ'ল, কিন্তু সিয়ে মানুহটো নাথাকিলে। মোৰ লাইফৰ চবতকৈ ডাঙৰ লষ্ট, সঁচাকৈ মোৰ বুকুৰ এডোখৰ যেন কোনোবাই কাটি নিলে তেনেকুৱা ফিল হৈছে। মই না কান্দিব পাৰোঁ মানুহৰ ওচৰত, না এক্সপ্ৰেছ কৰিব পাৰোঁ, কিন্তু মই নিজেই ফিল কৰোঁ। ৰাতি ৰাতি মোৰ টোপনি নধৰে, মোৰ কি প্ৰব্লেমত মই পৰি আছোঁ মই নিজেই সেইটো ফিল কৰিব পাৰোঁ। সঁচাকৈ মানে ফেমিলি মেম্বাৰ ন, সি মোৰ ল'ৰা, নিজৰ ল'ৰাৰ নিচিনা। তাক মই ইমানেই মৰমত ডাঙৰ কৰিছিলোঁ। আৰু প্ৰতিটো টাইমত উইনিং ভাতকেইটা দিয়াৰ টাইমত, কিবা এটা কৰাৰ টাইমত মই সদায় উইনি চুইটো বুলি, চুইটো উইনি বুলি কওঁ। আৰু এতিয়াও সেই বস্তুটো যোৱাই নাই, আমাৰ কাৰোৱে যোৱা নাই সেই বস্তুটো। সেই বস্তুটোৰ পৰা কেতিয়া ওলাব পাৰিম, চাগে কেতিয়াও জীৱনত ওলাব নোৱাৰিম সেই লষ্টটোৰ পৰা। কিন্তু মানে এটা কথা মানে হেৰি, যে মানে আমি তাক বাহিৰলৈও নিয়াৰ কথা আমি পাতিছিলোঁ, কিন্তু এই মাজতে আয়ুৰ গা বেয়া, আয়ুৰ এক্সামতো তাৰ গা বেয়া হ'ল, তাৰপিছত মোৰ গা বেয়া হ'ল, তেনেকুৱা কিবাকিবি এনেকুৱা চিটুৱেশ্যন হৈ গ'ল যে তাক নিয়াও মানে সেইটো হেৰিটো আমি নাথাকিলোঁ। আৰু ঘৰতো কাম চাম চলি আছে, মানে এনেকুৱা টাইপৰ কিছুমান প্ৰব্লেম হৈ গ'ল তাক, মানে তেনেকুৱা। কিন্তু মোৰ একেবাৰে আশা আছিলে যে সি ভাল হ'ব, ভাল হ'ব। সেইদিনাখন যোনদিনাখন সি ঢুকাইছে, ৰাতিপুৱাৰ পৰা মই যেতিয়ালৈকে সি ঢুকাইছে তেতিয়ালৈকে তাৰ লগতে বহি আছোঁ। না মই গা ধুইছোঁ, না মই কিবা খাইছোঁ, একোৱেই কৰা নাই। আয়ুক যেন তেনে কিবা এটা বনাই দিলোঁ, তাক তেনেকেই খাবলৈ দিলোঁ। সি কি খালে কি নাখালে মই বাকী একো গম নাপাওঁ। একদম সি ঢুকোৱালৈকে, সি মোৰ মুখৰ আগতে ঢুকালে এতিয়ালৈকে সেই চিনেৰিটো মোৰ মানে সেইটো মই পাহৰিবই পৰা নাই। সি মোৰ মুখৰ আগতে গুচি গ'লগৈ কেনেকৈ। ই অহালৈকে তাক ৰখাই থ'লোঁ, সি প্ৰায় 5টা বজাত পালেহি। সেইদিনাখন ইও নাছিলে, মই অকলে অকলে আছিলোঁ ঘৰত। 5টা বজাত পালেহি, তাৰপিছতে তাক বিদায় দিলোঁ। আৰু কি কৰিম, মানে ভাবিব নোৱাৰা লষ্ট। এতিয়াও মোৰ ৰাতি ৰাতি টোপনি নাহে, মই কেনে কি ফিল কৰি আছোঁ মই জানো। সেইটো এতিয়ালৈকে আমাৰ লাইফটো তেনেকেই গুচি গ'ল, মানে এইকেইদিনৰ আপডেট মোৰ সেইটোৱে লাইফৰ। মানে কি হৈ গ'ল, মই ভাবিছিলোঁ কেনেকৈ থাকিম বুলি, তাৰ একোৱেই প্ৰব্লেম নাছিলে, কিবা এটা লেচু ওলালে আৰু সি নাইকিয়া হৈ গ'ল আমাৰ মাজত। সেয়াই আৰু এইকেইদিনত কি চলি আছে সেয়াকে মই আপোনালোকৰ ওপৰত আপোনালোকক ক'লোঁ। কাৰণ বহুতে ভাবিব মই পূজাৰ ভিডিঅ' দিয়া নাই, পূজাও আমাৰ তেনেকেই গুচি গ'ল। এইবাৰ মই একো ইমান বেছি এক্সাইটেড নাছিলোঁ বাৰু পূজাক লৈ পেলাই, কিন্তু
লাইফটো তেনেকৈ এতিয়া চলিয়ে যাব লাগিব, কিনো কৰিম। উইনি আছে আমাৰ মাজত, উইনিক যিমান পাৰোঁ ভিতৰত আমাৰ লগত ৰাখিবলৈ চেষ্টা কৰিছোঁ, কাৰণ তাই অকলশৰীয়া অকণ ফিল কৰিব পাৰে, কিন্তু তাই ইমান বুজি পোৱা নাই। কিছুমান টাইমত ফিল কৰে, তাৰ চকুকেইটা দেখিলে গম পোৱা যায়, কিন্তু সেই বুলিও মানে ইমানটাও তাই বুজি পোৱা নাই, আৰু ভালেই হৈছে তাই বুজি পোৱা নাই। কিন্তু এটা কথা মই এটা কথা আপোনালোকক ক'বলৈ বিচাৰোঁ, আমাৰ ইয়াত ভাল ডক্টৰ, ভাল ট্ৰিটমেণ্ট একোৱে নাই। আপোনালোকে যদি কুকুৰ পোহে, যদি কিবা বেমাৰ আজাৰ হয়, যিমান পাৰে সিমান বাহিৰলৈ লৈ যাবলৈ চেষ্টা কৰিব, কিন্তু আমাৰ যোৰহাটত বিশেষকৈ একোৱেই নাই। আৰু ছেকেণ্ড থিং কথা, যদি কুকুৰ এটা পোহে, বহুত মৰমত মানে পুহিব, এনেই কাবাক দেখাক দেখি পেলাই চখতে লৈ নানিব, তাহাঁতৰ পিছৰ পৰ্যায়টো বহুত বেয়া হয়। সেই কথাটো মন কৰিব, যাতে আপোনালোকে এটা মানুহ যেনেকৈ প্ৰতিপাল কৰে তাহাঁতকো প্ৰতিপাল কৰিব পাৰে, আপোনালোকৰ মনত সেইখিনি থাকে, তেনেকৈ পুহিব। এনেই আনি পেলাই দেখাকে দেখি মৰম লাগি পেলাই আনি পেলাই একো লাভ নাই, তাহাঁতি আৰু আমাৰ মাজত বিশেষ বেছি একোৱেই ডিফাৰেঞ্চ নাই, চবৰে একেই, তাহাঁতৰ বেমাৰ হ'লে একেই, তাহাঁতি ক'ব নোৱাৰে, আৰু তাতকৈ সেইটোতো আৰু বেয়া। আমি মানুহে কিবা এটা হৈ আছে, মোৰ ইয়াতে বিষাইছে, কিবা এটা হৈছে, কিবা এটা হৈছে ক'ব পাৰিম, তাহাঁতি ক'ব নোৱাৰে, তাহাঁতো চকুলৈ চাই পেলাই আপুনি বুজি পাব লাগিব। আৰু সেইটো কাৰণেই কৈছোঁ, চবেই সেইটো ফিল কৰিব নোৱাৰে, যোনে মানে প্ৰকৃততে জীৱ জন্তু ভাল পায়, মানে নিজৰ ল'ৰা ছোৱালী নিচিনাকৈ ভাবে, সিহে সেই বস্তুটো ফিল কৰিব পাৰিব। সেইটোৱে, এনেই এনেই দেখাক দেখি বস্তু এটা নানিব, আৰু প্লিজ আলৈ আথানি নকৰিব, তাহাঁতি বহুত বুজি পায়। মোৰ চুইটোৰ পৰা আজিলৈকে মই কোনোদিনাখন একো এটা কষ্ট পাই নাপালোঁ, লাষ্ট তাৰ বেমাৰতে যিখিনি কৰিছোঁ, কিন্তু তাৰপৰা মানে একো এটাই কষ্ট পাই নাই পোৱা। সি ইমানেই ভাল আছিলে, ইমানেই ভাল আছিলে, তাৰ নিচিনা মই কুকুৰ মেকুৰী দেখিয়েই পোৱা নাই। মোৰ আগতেও মই মেকুৰী পুহিছোঁ, কিন্তু এইটো লষ্ট মানে মই কাৰো লগত কম্পেয়াৰ কেতিয়াও কৰিব নোৱাৰোঁ, বহুত ডাঙৰ মোৰ কাৰণে লষ্ট, সদায় মনত থাকিব কাতি বিহুৰ দিনটো, মোৰ 17 তাৰিখৰ দিনটো। সেয়াই বহুতে ক'ব পাৰে, আগতে মই কেতিয়াবা ঘৰত থৈ পেলাই কেতিয়াবা ঘৰলৈও আহোঁ, মোৰ নিজৰ ইয়াত কাম চাম চাবলৈ আহোঁ, কিন্তু তাহাঁতৰ A to Z মই প্ৰতিটো বস্তু কৰি থৈ আহোঁ, ভাত দি থৈ আহোঁ, কেতিয়াবা মাহঁতে শাহুমাহঁতে দিয়ে ভাতকেইটা, ভাত বনাই মাংস বনাই মই দি থৈ আহোঁ, তাৰপিছত দি দিয়ে তাহাঁতক। আৰু ডাঙৰ কুকুৰকেইটা প্ৰতিপাল কৰিবলৈ ইমান বিশেষ একো নাছিলে, কাৰণ সৰুৰ পৰা তাহাঁতক খুওৱাৰ পৰা, এতিয়াও যদি সি নাখায় মই তাহাঁতক খুৱাই দিওঁ, গা ধুৱাই দিওঁ, প্ৰতিটো বস্তু দৰৱৰ পৰা যি হয় আমিয়ে কৰোঁ চব। সেইটো কাৰণে ভাতকেইটা দি দিয়াটো কোনো ডাঙৰ কথা নহয়, কিছুমান মানুহে কোৱাও শুনিছোঁ কেতিয়াবা এৰি থৈ আহোঁ বা কিবাকিবি, কিন্তু নহয়, সেইটো আপোনালোকে ভুল বুজিছে। যেতিয়া ৰাতিপুৱা ওলাই আহোঁ, আয়ুক স্কুললৈ আহোঁ, তেতিয়া খাবলৈ দি থৈ আহোঁ, আকৌ যেতিয়া যাওঁ স্কুলৰ পৰা ঘূৰি পেলাই তাহাঁতক খাবলৈ দি মেলি তাৰপিছত আকৌ ওলাই আহোঁ, ক'ৰবাত থাকিলেও আকৌ লৰালৰিকৈ যাওঁ কুকুৰকেইটা খাবলৈ দিবলৈ আছে। আৰু যদি কেতিয়াবা ভাবোঁ যদি দেৰি হ'ব, তেতিয়া মানে দি মেলি থৈ আহোঁ, মই চব কমপ্লিট কৰি থৈ আহোঁ, যদি গম মানে তাঁতৰ ভোক লাগিব বুলি জানো, তেতিয়া মাহঁতৰ হাতত দি থৈ আহোঁ প্ৰতিটো বস্তু। সেইখিনি কৈয়ে মই মানে কি বিশেষ ক'বলগীয়া একো নাই, ইমানখিনিয়ে কথা আছিলে মোৰ, আৰু এইটোৱে মই আপডেট দিবলৈ কাৰণে যিহেতুকে ভিডিঅ'টো বনাইছিলোঁ, সেইটো কাৰণে আপডেট দিলোঁ। এতিয়াৰ পৰা মই যিমান পাৰোঁ সিমান ব্লগ কৰিবলৈ চেষ্টা কৰিম, যদিও মোৰ মনত বহুত দুখ ৰাখি থৈছোঁ, সেইখিনি যোনে মোক লগ পায় বা যোনে মোক বুজি পায় সেয়াই বুজি পাব। মোক একচুৱেলি বহুত মানুহে মানে কি হেৰি বুলি ভাবে, মানে নিষ্ঠুৰ টাইপৰ বুলিয়ে ভাবে, কাৰণ মই চবৰ ওচৰতে কান্দি মেলি এনেকৈ হেৰি কৰিব নাজানো, যে উপায় নাই আৰু যোনে যোনটোভাৱে ভাবি থাকক। ঠিক আছে, তেতিয়াহ'লে আজিৰ ভিডিঅ'টো ইমানতে সামৰোঁ, আকৌ ব্লগবিলাক দি যাম, চাই থাকিব আপোনালোকে, যোনে যোনে মোৰ ব্লগবিলাক চাই ভাল পায় আৰু যোনে মোৰ লগত ৰিলেট কৰিব পাৰে, বিশেষকৈ ৰিলেট কৰাটোৱে মেইন কথা, যোনে যোনে ৰিলেট কৰিব পাৰে, যাৰ লগত যোনে ৰিলেট কৰিব পাৰে সিহে তাৰ ব্লগবিলাক চাই পেলাই ভাল পাব। ঠিক আছে, তেনেহ'লে আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ, আকৌ লগ পাম নতুন ব্লগ বা যিকোনো ভিডিঅ'ৰ সৈতে। মই আগৰ যেতিয়া ছেপ্টেম্বৰ মাহতে কৰি থৈছিলোঁ ভিডিঅ'টো, সেইটো মই দিবলৈ চেষ্টা কৰিম, যদিও বহুত দিন হৈ গ'ল, এনেই এনেই মই থৈ দিছোঁ ভিডিঅ'টো, দিবলৈ চেষ্টা কৰিম, চাই ল'ব। ঠিক আছে, তেনেহ'লে আজিলৈ আহিছোঁ, আৰু অকণমানি সুখবোৰতে সুখী হ'বলৈ শিকিব। মই কেতিয়াবা ভাবোঁ এই সুখ আহিব, কিন্তু এতিয়া মোৰ চুইটোৱে এৰি থৈ গুচি গ'ল যেতিয়া, তাহাঁতৰ সেইকণ টাইমতে মই ঘৰলৈ থ'ব নালাগিছিলে, তাহাঁতক সেইকণ টাইমতে মানে পূৰা হেৰি কৰি ল'ব লাগিছিলে। কিছুমান টাইমত এতিয়াও মই কেতিয়াবা মানে ফিল কৰোঁ তাহাঁতক যেন অকণমান টাইম নিদিলোঁ। মই আপোনাক আগৰ ভিডিঅ'টোতো কৈছিলোঁ যে মই কেতিয়াবা মোৰ এনেকুৱা হয় মানে টাইম নিদিয়া নিচিনা ফিল হয়, সঁচাকৈ কেতিয়াবা এতিয়াও মই ফিল কৰোঁ সেই বস্তুটো। সেইটো কাৰণে অকণমানি সুখবিলাক লৈ পেলাই সুখী হ'বলৈ চেষ্টা কৰিব, সদায় লাইফটো একেই হৈ নাথাকে, আৰু যদি
মানে এনেকুৱা বেয়া টাইম আহে তেতিয়াহ'লে বেয়া টাইম আহিলে মানুহৰ বেয়া টাইমে আহে চাবচোন, আৰু ভাল টাইম আহিলে ভাল টাইম আহে, তেনেকুৱা কথা। সেইটো কাৰণে বেয়া টাইম আহিলেও মানে ভগৱানৰ ওপৰত বিশ্বাস কেতিয়াও নেহেৰুৱাব আৰু সদায় ষ্ট্ৰং হৈ থাকিবলৈ শিকিব। সেইটোৱে মোৰ লাইফটো মানে ইমান দিনত মোৰ সেইটোৱে মানে বুজি পাইছোঁ, ষ্ট্ৰং হোৱাটো আৰু ভগৱানে আপোনালোকক মানে সেইটো হেৰি দিয়াটো চবতকৈ ইম্পৰ্টেণ্ট হয়, মানে সেইটো টাইমো পাৰ কৰি দিব তেতিয়া। ঠিক আছে, তেনেহ'লে আজিলৈ আহিছোঁ, বাই বাই, টেক কেয়াৰ, বি হেপ্পী।